নমস্কাৰ মৰমৰ অকণিহঁত মই বৰ্ণালী শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছো স্পন্দন পাঠ্যপুথিখনৰ সাত নম্বৰ অধ্যায়ৰ চাৰি নম্বৰ অংশটি ইতিমধ্যে আমি তিনিটা অংশ শিকি আহিছো নহয়নে এতিয়া আমি চাৰি নম্বৰ অংশটোত কিনো আছেনো চাওঁচোন আহা ইয়াতে কি কৈছে চাৰি নম্বৰ আখৰ জালত বিচাৰি উলিয়াই লিখা ক বিপৰীত অৰ্থ বুজোৱা শব্দ এইফালে তোমালোকে এখন আখৰৰ জাল দেখিছানে নহয়নে আৰু এই আখৰৰ জালখনৰ পৰা কি কৰিব লাগিব ইয়াতে কিছুমান শব্দ দি থোৱা আছে আৰু সেই শব্দসমূহৰ বিপৰীত অৰ্থ বুজোৱা শব্দসমূহ বিচাৰি উলিয়াই ইয়াতে লিখিব লাগিব এই খালী হৈ থকা ঠাই লিখিব লাগিব এতিয়া আমি চাওঁচোন আহা শব্দ কেইটা কিনো আছে মিঠা ডাঙৰ ততালিকে সদায় প্ৰথমতে আমি মিঠা শব্দটো চাওঁ আহা তাৰে বিপৰীত অৰ্থ বুজোৱা শব্দ কিনো হয় আমি আখৰৰ জালখনৰ পৰা বিচাৰোচোন আহা কি আছে বাৰু ইয়াত তিতা নহয়নে মিঠা তিতা গতিকে আমি ইয়াত ধুনীয়াকৈ লিখি দিম তি তাৰ পাছৰ শব্দটো কি হয় ডাঙৰ ডাঙৰৰ বিপৰীত অৰ্থ বুজোৱা শব্দ কি আছে চাওঁ আহাচোন এইয়া সৰু নহয় জানো গতিকে আমি ইয়াতে ধুনীয়াকৈ লিখি দিম সৰু তাৰ পাছত চাওঁ আহাচোন কিনো আছে ততালিকে ততালিকে শব্দটোৰ বিপৰীত অৰ্থ বুজোৱা শব্দ কি হব কলম নহয়নে এয়া চোৱা আৰু আমি ইয়াত ধুনীয়াকৈ লিখি দিম পলম তাৰ পাছৰ শব্দটো দোষ দোষ শব্দটোৰ বিপৰীত অৰ্থ বুজোৱা শব্দ কত আছে চাওঁহাচোন এইয়া সুখ নহয়নে আমি ইয়াত ধুনীয়াকৈ লিখি দিম সু সুখ তাৰ পাছতে আছে গোল গুণৰ বিপৰীত অৰ্থ বুজোৱা শব্দ কি হব দুখ নহয় জানো আমি এইটো বিচাৰি পালো আৰু ইয়াতে আমি ধুনীয়াকৈ লিখি দিম তাৰ পাছৰ শব্দটো কি আছে সদায় সদায় বিপৰীত অৰ্থ বুজোৱা শব্দ কি আছে ইয়াক কেতিয়াও নহয়নে এইয়া চোৱা গতিকে আমি ইয়াত লিখি দিওঁ কে তোমালোকেও এনেদৰে পাঠ্যপুথিত আখৰৰ জালৰ পৰা শব্দসমূহ বিচাৰি উলিয়াই লিখিবা এইবাৰ চাওক আহাচোন চাৰি নম্বৰ আখৰ জালত বিচাৰি উলিয়াই লিখা খ সমাৰ্থ শব্দ এই সমৰ্থ শব্দ কি কৈছে সমাৰ্থ শব্দ মানে একে অৰ্থ বুজোৱা শব্দ এতিয়া আমি এই আখৰৰ জালখনৰ পৰা কি কৰিম আমি যে আছে শব্দকেইটা শব্দ কেইটাৰ সমাৰ্থ শব্দ বিচাৰি উলিয়াই লিখিম শব্দকেইটা কি কি আছে মা বেমাৰ চেনে সন্মানীয়া অশ্ৰু এতিয়া আমি চাওচোন আহা প্ৰথমতে মা শব্দটোৰ সমৰ্থ শব্দ কি হয় কি আছে বাৰু ইয়াত আই নহয়নে একে অৰ্থ বুজোৱা শব্দ গতিকে আমি ইয়াত লিখি দিম আচৰি আই নহয়নে তাৰ পাছত চাওঁ আহা বেমাৰ বেমাৰৰ সমৰ্থ শব্দ কি হব পাৰে বাৰু এইয়া চোৱা নৰিয়া নহয়নে এতিয়া আমি ইয়াত লিখিম নীয়া নৰিয়া তাৰ পাছত কি আছে চাওঁ আহাচোন শব্দটো চেনে চেনেহৰ সমাৰ্থ শব্দ কি হব পাৰে বাৰু এইয়া আছোৱা মৰম নহয়নে গতিকে আমি ইয়াত লিখি দিম ম ৰ মৰম তাৰ পিছৰ শব্দটো চাওঁ আহাচোন সন্মানীয়া সন্মানীয়াৰ সমৰ্থ শব্দ কি হব পাৰে বাৰু এই আছোৱা ইয়াতে আছে পুজনীয়া নহয়নে এইয়া আমি ইয়াতে লিখি লম পু যিয়া তাৰ পাছৰ শব্দটো কি চাওঁ আহাচোন অশ্ৰু অশ্ৰু মানে কি চকু পানী নহয় জানো এইয়া চোৱা চু পা নি চকু পানী নহয় জানো তোমালোকেও তোমালোকৰ পাঠ্যপুথিৰ পৰা এনেধৰণেৰে লিখি ৰাখিবা এইবাৰ চাওঁ আহাচোন জ্ঞান সম্প্ৰসাৰণ ভাবো আৰু লিখো আহা ইয়াতে কিছুমান প্ৰশ্ন আছে সেই প্ৰশ্নসমূহ ভাবি লৈ আমাক কি কৰিব দিছে লিখিব দিছে এতিয়া চাও আহাচোন প্ৰথম প্ৰশ্নটোত কিনো আছে ক নম্বৰত তোমাৰ অসুখ হলে কোনে তোমাৰ যত্ন লয় কোৱাচোন তোমালোকে তোমাৰ যদি অসুখ হয় কোনে যত্ন লয় নিশ্চয় তোমালোকৰ মায়ে লয় নহয়নে গতিকে আৰু মাৰ সলনি আৰু কোনে কোনে লয় তোমালোকে ইয়াত ধুনীয়াকৈ লিখিবা মোৰ অসুখ হলে মোৰ আয়ে বা দেউতাই দাদা পেহী খুৰা যিয়ে তোমালোকৰ যত্ন লয় তেওঁলোকৰ লিখি দিলেই হব এইবাৰ চাওঁ আহাচোন নম্বৰ প্ৰশ্ন তুমি মাৰাৰ কি কি কামত সহায় কৰা মনত পেলোৱাচোন তোমালোকে তোমালোকে মাকনো কি কি কামত সহায় কৰা আৰু সেই কামসমূহ কি কৰিবা যিসমূহ কামত তোমালোকে সহায় কৰা সেই কামসমূহ ইয়াত লিখি ৰাখিবা তাৰ পাছত চাওঁ আহাচোন কিনো আছে গ নম্বৰ প্ৰশ্ন তোমাৰ মাৰাক তুমি কিয় ভাল পোৱা সেই বিষয়ে পাঁচটা বাক্য় লিখা এতিয়া তোমালোকে কিয় ভাল পোৱা আৰু এই খালী হৈ থকা ঠাইত কি কৰিবা তোমালোকে নিজৰ বহীত কি কৰিবা পাঁচটা বাক্য় লিখিবা যেনেকৈ ধৰি লোৱা যেন মায়ে তোমালোকক খোৱা বোৱাৰ যত্ন লয় বেমাৰ পৰিলে যত্ন লয় নহয়নে বিভিন্ন ধৰণেৰে তোমালোকৰ যত্ন লয় মৰম কৰে আৰু তোমালোকেনো তোমাক কিয় ভাল পোৱা সেই বিষয়ে পাঁচটা বাক্য়া তাৰ পাছত চাও আহাচোন কিনো আছে ঘ নম্বৰ প্ৰশ্নটো তোমাৰ পৰিয়ালত কোন কোন আছে আৰু তেওঁলোকে কি কি কৰে টোকা বহীত লিখা কি কৈছে তোমাৰ পৰিয়ালত কোন কোন আছে মা দেউতা দাদা বাইদেউ ভাইটি ভণ্টি ককা আইতা তোমালোকৰ পৰিয়ালত থকা সদস্যসমূহৰ বিষয়ে ইয়াত লিখিবা কোন কোন সদস্য আছে ইয়াত লিখিবা আৰু তেওঁলোকেনো কি কি কাম কৰে সেই কামসমূহো লিখিবা ধুনীয়াকৈ আৰু কত লিখিব দিছে টোকা বহীত তোমালোকে নিজৰ টোকা বহীখনত ধুনীয়াকৈ লিখিবা লিখি লৈ তোমালোকে পঢ়িবলৈ যত্ন কৰিবা মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিছোঁ আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ